এইফালে আছে চাউল আৰু আমি খাম আজি পিকনিক। কিহৰ কাৰণে পিকনিক খাম আপোনালোকে কৈ আছোঁ বাৰু, আবতৰি আবতৰ পিকনিক। আৰু এইফালে একদম কেৰাহী এখন পাতি ইয়াত বনাম ভাত, চচপেন নাই মানে আমি যোগাৰ কৰি নল'লোঁ, সেইকাৰণে বনাম কেৰাহীতে ভাত আৰু পানী দি দিছোঁ ধুনীয়াকৈ ভিতৰতে ভাত বনাই। বাকী আইটেমখিনি আমি পথাৰতে বনাম। সেইফালে ভাত ৰেডি হৈ গ'ল। আজি আমি গাঁৱৰ বোৱাৰীসকলে একেলগতে মানে পিকনিক খাম বুলি গোটেইখিনি পাতিলোঁ। এনেকৈ ভাল লাগে এটা দিন ফূৰ্তি কৰি গোটেইখিনি একেলগতে। আৰু ইফালে ভাত ৰেডি হৈ গ'ল, ভাতখিনি আৰু লৈ যাম পথাৰলৈ, ওচৰৰে পথাৰ এখনতে আমি যাম। আৰু বাকী বোৱাৰীসকলে বজাৰ কৰিবলৈ গ'ল আৰু মই বনাইছোঁ ইয়াত ভাত। আৰু এইফালে টিকলু মানে ইমান ধুনীয়াকৈ শুই আছে নে। আনফালে সকলো বোৱাৰী আহি পথাৰৰ মাজত আমি সকলোখিনি গোট লগ লাগিলোঁ। আনফালে বজাৰ চজাৰ কৰি মাছ ব্ৰইলাৰ মাংস আৰু হাঁহ টিপটোৰ এসাঁজ খাম বুলি ভাবি পিনে আজি বজাৰ কৰি ধুনীয়াকৈ পথাৰলৈ ওলাই আহিলোঁ। আৰু এই ব্ৰইলাৰ মাংস মই অলপ বনালোঁ, বাকীও বনালে, সকলোৱে মিলিজুলি এনেকৈ বনাই মেলি খালোঁ, বৰ ভাল লাগিলে। শেষৰ সময়ত আমি নাচিলোঁ। আৰু ইফালে পথাৰৰ কিমান ধুনীয়া মানে পথাৰখন, এনেও ভাল লাগে পথাৰৰ মাজত খাই, নহয় জানো সূৰ্য দেৱতা একদম খাওঁ খাওঁ কৰি আছে আৰু আনফালে সকলোৱে ধুনীয়াকৈ বহি আছে। আৰু কি কি কৰিলোঁ মানে কি খালোঁ সকলো আপোনালোকক দেখাম ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু কমেণ্ট কৰি জনাবলৈ নেপাহৰিব। মোৰ আজি মানে আমাৰ বোৱাৰী গাঁৱৰ বোৱাৰীৰ ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব, ব'লক।